কেৱল ভূপেন বৰাই নহয় প্ৰদ্যুত বৰদলৈও বিজেপিত যোগ দিব। নগাঁৱত প্ৰদ্যুত বৰদলৈ কটাক্ষ কৰি শুকুৰবাৰে পীযুষ হাজৰিকাই কৰিছিল আক্ৰমণ। মইতো শুনি আছো প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই বিজেপিত যোগদান কৰিবই বিচাৰিছিলে, জিকেও নিজিকেও তেওঁ বিজেপিতে যোগদান কৰিব, মই তেনেকেহে শুনি আছো। বিগত নিৰ্বাচনত প্ৰদ্যুত বৰদলৈয়ে AIDFৰ বুকুচাত উঠি নিৰ্বাচনত জয়ী হোৱাৰো অভিযোগ তুলিছিল পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাৰ এনে মন্তব্যৰ পিছতেই উভতি ধৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈয়ে। ইমান কথাবিলাক যে কৈ থাকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চালা এই পীযুষ হাজৰিকা ডাঙৰীয়া, এইবিলাক তেওঁলোকৰ এটা কৌশল। এনে বেবেৰী বাং প্ৰচাৰেৰে দলীয় কৰ্মীৰ মাজত বিভ্ৰান্তি আনিবলৈ চেষ্টা কৰাটো বিজেপিৰ কৌশল বুলি দাবী তুলিলে প্ৰদ্যুত বৰদলৈ। প্ৰদ্যুত বৰদলৈৰ মতে বৰ্তমান কংগ্ৰেছৰ উত্থানত শংকিত হৈছে বিজেপিৰ নেতা। এইবাবে শংকিত হৈ এতিয়া দলৰ সভাপতি ভূপেন বৰাৰ পিছত বৰদলৈক আক্ৰমণ কৰাত লাগিছে বুলি দাবী তুলিলে প্ৰদ্যুত বৰদলৈ। এতিয়া শংকিত হৈছে তেওঁলোকে যে নগাঁৱত কংগ্ৰেছ জিকিব, যোৰহাটত কংগ্ৰেছ জিকিব, কৰিমগঞ্জত জিকিব, ধুবুৰীত জিকিব, গুৱাহাটীত জিকিব, শংকিত হৈ পেলাই এনেকুৱা ধৰণৰ কথা কয়। আমাৰ সভাপতি ভূপেন বৰা বোলে জইন কৰিব, এতিয়া মোৰ কথাত লাগিছে। মন্ত্ৰী পীযুষ হাজৰিকাকো আক্ৰমণ কৰিলে প্ৰদ্যুত বৰদলৈ। আমি তেওঁলোকৰ দৰে কম অলপ ধতুৱা মানুহ নহয়, তেওঁলোক অলপ ধতুৱা মানুহ কাৰণেহে কংগ্ৰেছত ইমান দিন থাকি পেলাই জীৱনত প্ৰতিষ্ঠা পালে, তাৰপিছতে তেওঁলোকে বিজেপি দলত যোগদান কৰিছিলে, তেওঁলোকৰ নিচিনা অলপ ধতুৱা মানুহ নহয়। ইফালে নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ শনিবাৰে ৰহা সমষ্টিৰ বিভিন্ন স্থানত প্ৰচাৰ চলালে বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনে। শুকুৰবাৰে নামাজৰ সময়তো ৰাজনীতি কৰিবলৈ গৈ ৰাইজৰ ৰোষত পৰা প্ৰদ্যুত বৰদলৈক আক্ৰমণ কৰিলে নোমল মমিনে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।